আজি মই আপোনালোকৰ ওচৰত ডিৰেক্টৰ অফ হেল্থ সাৰ্ভিস অৰ্থাৎ স্বাস্থ্য খণ্ডত আহি থকা বিজ্ঞান অৰ্থাৎ সায়েন্স বিষয়ৰ প্ৰশ্ন উত্তৰসমূহ আলোচনা কৰিম। আশা ৰাখিছো এই ভিডিঅ'টোৰ দ্বাৰা আপোনালোক উপকৃত হ'ব। গতিকে পলম নকৰি আমি প্ৰথমে প্ৰশ্নখিনি আলোচনা কৰোঁ আহকচোন। প্ৰথম প্ৰশ্নটো লৈছো, A chemical reaction which has an equal number of atoms of all the elements on both sides of the chemical equation is called a dash. Yet this a balanced chemical equation, a chemical equation, a double decomposition reaction, precipitate reaction. আপোনালোকৰ শুদ্ধ উত্তৰটো হ'ব ব্যালেন্স কেমিক্যাল ইকুৱেশ্যন অৰ্থাৎ সমতুল্য ৰাসায়নিক সমীকৰণ। 2 নম্বৰ প্ৰশ্নটো লৈছো, এনিথিং ডেট অকুপাইজ স্পেচ এণ্ড হেজ মাছ। ইয়াত আপোনালোকৰ অপশ্যন কেইটা দিছে মাছ, এটম, কম্পাউণ্ড এণ্ড মেটাৰ। গতিকে আপোনালোকৰ শুদ্ধ উত্তৰটো হ'ব মেটাৰ, MATTER মেটাৰ। Question next. A smallest particle of a substance which can exist in free state and shows all the properties of that substance is called. Option দিছে আপোনালোকৰ কম্পাউণ্ড, মলিকুল, এলিমেণ্ট, এটম। গতিকে আপোনালোকৰ ইয়াত শুদ্ধ উত্তৰটো হ'ব মলিকুল। Question next. The smallest particle of an element that can take part in a chemical reaction. আপোনালোকৰ অপশ্যনত দিছে A atom, B element, C compound, D molecule. ইয়াৰ কাৰেক্ট অপশ্যনটো হ'ব এটম। Question next. A solution of substance X is used for whitewashing. Now, the name of the substance X is, question answer will be calcium oxide. Calcium oxide, it is also known as lime or quicklime. আৰু মই আপোনালোকৰ সুবিধাৰ্থে ইয়াৰ ফৰ্মুলাটো কৈ দিছোঁ, কেমিকেল ফৰ্মুলাটো, ৰাসায়নিক ফৰ্মুলাটো CaO কেলছিয়াম অক্সাইড। ইয়াক কুইক লাইম বুলিও কোৱা হয় আৰু লাইম বুলিও কোৱা হয়। কুৱেশ্যন নেক্সট। ইয়াত দিছে হোৱাট হেপেন when dilute hydrochloric acid is added to iron fillings. অপশ্যন কেইটা দিছে ক্লোৰিন গেছ এণ্ড আইৰণ হাইড্ৰক্সাইড are produced, no reaction take place, hydrogen gas and iron chloride are produced, and D iron salt and water are produced. আপোনালোকৰ শুদ্ধ উত্তৰটো হ'ব হাইড্ৰোজেন গেছ এণ্ড আইৰণ ক্লৰাইড are produced. কেমিকেল ৰিয়েকশ্যনটো আপোনালোকক কৈ দিছোঁ Fe+ আপোনালোকৰ ডাইলিউট হাইড্ৰক্লৰিক এচিড ইন আইৰণ ফিলিং বুলি দিছে। গতিকে আপোনালোকৰ কেমিকেল ৰিয়েকশ্যনটো ৰাসায়নিক সমীকৰণটো হ'ব Fe+ HCl টেন্স টু FeCl2 + H2। এতিয়া আপোনালোকৰ সমীকৰণটো সমতুল্য কৰি দিব লাগিব, 2HCl হ'ব। HClৰ আগত 2 এটা দি দিলে সমীকৰণটো সমতুল্য হৈ যাব। অৰ্থাৎ ৰিয়েক্টেণ্ট এণ্ড প্ৰডাক্টৰ যিখিনি এটম বা এলিমেণ্ট সমান হ'ব। কুৱেশ্যন নেক্সট। ইয়াত দিছে Fe2O3 + 2Al টেন্স টু Al2O3 + 2Fe. This is the example of, ইয়াত দিছে কম্বিনেশ্যন ৰিয়েকশ্যন, ডিছপ্লেচমেণ্ট ৰিয়েকশ্যন, ডিকম্পজিশ্যন ৰিয়েকশ্যন এণ্ড ডাবল ডিছপ্লেচমেণ্ট ৰিয়েকশ্যন। আপোনালোকৰ শুদ্ধ উত্তৰটো হ'ব ডিছপ্লেচমেণ্ট ৰিয়েকশ্যন। অৰ্থাৎ এই ৰিয়েকশ্যনটোত কি হৈছে আপোনালোকে চাওক, মই অকণমান আপোনালোকৰ সুবিধাৰ্থে এক্সপ্লেইন কৰি দিছোঁ। ইন দিছ ৰিয়েকশ্যন হোৱাট হেপেন,
Aluminium being more reactive than iron. Iron means Fe. Displaces it from ferric oxide. Ferric oxide formula to ki hobo Fe2O3. To form aluminium oxide. Aluminium oxide to ki hobo Al2O3 and iron. Iron means Fe. Hence this reaction is an example of what happen, a displacement reaction. আশা ৰাখিছোঁ আপোনালোকে এই বৰ্ণনাৰ দ্বাৰা উপকৃত হ'ব। Question next. Potassium metal react with water to give potassium hydroxide and hydrogen gas. এটো answer to মানে ইয়াত দিছে আপোনালোকৰ ব্যালেন্স কেমিক্যাল ইকুৱেশ্যনত কোনটো শুদ্ধ হ'ব বুলি দিছে। আপোনালোকৰ শুদ্ধ ব্যালেন্স কেমিক্যাল ইকুৱেশ্যনটো সমতুল্য সমীকৰণটো হ'ব 2K plus 2H2O tends to 2KOH plus H2 অৰ্থাৎ potassium plus water tends to potassium hydroxide. KOH means potassium hydroxide plus hydrogen gas. এইটোৱে হ'ব আপোনালোকৰ শুদ্ধ সমীকৰণ। প্ৰশ্নখিনি অকমান টানি আছে ক'ব গ'লে আপোনালোকে খুব সুন্দৰকৈ ক্লাছ 8 9 10 এইখিনি খুব চাব লাগিব, নহ'লে অলপ দিগদাৰ আছে। Question next. Following which one is the correct formula for marble? Marble. ইয়াত দিছে CaCO3 CaO FeSO4 ইয়াত দিছে CaOH2 গতিকে মাৰ্বলৰ ফৰ্মুলাটো কি হ'ব আমাক দিছে শুদ্ধ ফৰ্মুলাটো উলিয়াবলৈ দিছে। ইয়াৰ শুদ্ধ ৰূপটো হ'ব CaCO3 অৰ্থাৎ ক্যালসিয়াম কাৰ্বনেট। মই বাকি কিটা কোৱা নাই, জাস্ট আনসাৰটো কৈ দিছো। এতিয়া আপোনালোকে পালে মাৰ্বলৰ শুদ্ধ ফৰ্মুলাটো হ'ব CaCO3 ক্যালসিয়াম কাৰ্বনেট। What is the major use of slack lime? That means calcium hydroxide. ইয়াত ইউজ ধেৰ আছে কিন্তু আপোনালোকৰ ইয়াত হোৱাইট ৱাশ্বিং অফ ৱাল দিছে, এইটো শুদ্ধ হ'ব। হোৱাইট ৱাশ্বিং অফ ৱাল আমাৰ যে ৱালবিলাকত পেইণ্ট কৰে আপোনাৰ চূণ দি পেলাই আৰু তাত ৰং মিহলাই লয়, সেইটো হ'ব হোৱাইট ৱাশ্বিং অফ ৱাল। এইটোই শুদ্ধ হ'ব আপোনালোকৰ। Question next. What type of reaction is used in black and white photography? Most important etu khub di thake. What type of reaction is used in black and white photography? Etu apnalokor hobo yat combination dise, decomposition dise, double decomposition dise, exothermic reaction dise. Yar khuddho totu hobo decomposition reaction. Gotike apnaloke yar khuddho totu pale decomposition reaction. Correct answer is decomposition reaction. Question next. Following which the ratio of hydrogen and oxygen gases liberated in the electrolysis of water? Correct ratio to uliabol dise 2:1 dise, 1:2 dise, 8:3 dise, 2:4 dise. Eto 2:1 hobo. Question next. Here they say a chemical reaction in which both oxidation and reduction processes occur simultaneously is known as dash reaction. আপোনালোকৰ শুদ্ধ অপচনটো হ'ব oxidation reduction reaction or বা redox reaction. যদি redox reaction বুলি দিয়ে তেতিয়া হেতু শুদ্ধ হ'ব, কিন্তু আপোনালোকৰ এইবাৰ প্ৰশ্নত এটো oxidation reduction reaction বুলি আহিছে, গতিকে এই অপচনটো শুদ্ধ হ'ব। আৰু যদি অক্সিডেশন ৰিডাকশন ৰিঅ্যাকশন বুলি না থাকে তেতিয়া হলে তাতে ৰেডক্স ৰিঅ্যাকশন বুলি থাকে, তেতিয়া হলে ৰেডক্স ৰিঅ্যাকশনটো শুদ্ধ হ'ব। আপোনালোকে দুইটা টাৰ্ম মনত ৰাখি থোৱাটো ভাল হ'ব। কোৱেশ্চন নেক্সট। যথেষ্ট টানো আছে আৰু ইয়াত দিছে what happen when magnesium is burned in air? আমাৰ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব actually magnesium does not
react with air at room temperature. Mind it. Eto mono rakhibo apanalke. When heated, it burns in air with a brilliant flame and produce magnesium oxide. গতিকে আপোনাৰ এটো শুদ্ধ উত্তৰটো হ'ব magnesium oxide form কৰিব. Magnesium oxide to MgO অৰ্থাৎ magnesium oxide তাৰ ৰাসায়নিক যেটো ফৰ্মুলা কেমিক্যাল ফৰ্মুলাটো হ'ব MgO. কেতিয়াবা magnesium oxide বুলি নিদি MgO বুলি দিব পাৰে. গতিকে ই কি উৎপন্ন কৰিব কি ফৰ্ম কৰিব magnesium oxide. Question next. যথেষ্টখিনি প্ৰবলেম আছে ইয়াত দিছে আপোনালোকৰ a chemical substance which release one or more hydroxide ion মানে কি হ'ব OH minus ion OH ion in an aqueous solution and it is also bittering tasty is called acid and base both. None of this. ইয়াৰ আপোনালোকৰ শুদ্ধ অপচনটো হ'ব বেস অৰ্থাৎ খাৰ. Question next. ইয়াত দিছে onion juice is the example of dress indicator. ইয়াত দিছে acid base indicator. বেলেগকে দিছে আপোনালোকৰ শুদ্ধ উত্তৰটো হ'ব olfactory indicator. এতিয়া এই olfactory indicator টো কি? The substance which indicate the presence of an acid or base by change in its odor মানে কি smell in a solution. গতিকে আপোনালোকে olfactory টোত কি হ'ব odorটোৰ কথা আহি যাব odor মানে smell টো এটো আহি যাব. গতিকে ইয়াত শুদ্ধ উত্তৰটো হ'ব olfactory indicator. Question next. All alkalis are dress but all base are not dress. ইয়াৰ শুদ্ধ অপচনটো হ'ব all alkalis are bases খাৰ but all bases are not alkalis. এটো অকমান সাৱধান থাকিব মই আকৌ ৰিপিট কৰিছো এটো all alkalis are dress এতিয়া all alkalis are bases হেতু আপোনালোকে পালে এটো বেস আহিব প্ৰথম অৰ্থাৎ খাৰ but all bases are not dress হেতু হ'ব alkalis. কাৰণটো কি as all bases do not dissolve in water. হেতু কথা মনত ৰাখিব কাৰণটো হ'ল হেতু কাৰণটো আপোনালোকক সোধা নাই জাস্ট fill in the blanks দিছে শুদ্ধ উত্তৰটো ক'ত আছে হেতু দিছে মই ডাইৰেক্ট দি দিছো আপোনালোকক. Question next. এতিয়া আপোনালোকৰ ইয়াত দিছে এখন পেপাৰ দিছে the common name of the compound CaOCl2. এতিয়া the common name of the compound CaOCl2 এতিয়া এটোৰ শুদ্ধ উত্তৰটো হ'ব আপোনালোকৰ ব্লিচিং পাউডাৰ. ব্লিচিং পাউডাৰ আপোনালোকে জানে আমাৰ পানী পৰিষ্কাৰ কৰাৰ পৰা ধৰি এখিনিত ব্যৱহাৰ কৰা হয়. গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ব্লিচিং পাউডাৰ. নেক্সট following which one is used for softening hard water. তে ইয়াৰ শুদ্ধটো হ'ব আপোনাৰ washing soda. washing soda ফৰ্মুলাটো মই আপোনালোকক কৈ দিছো কেতিয়াবা washing soda বুলি নিদি কেমিক্যাল ফৰ্মুলাটো দিব পাৰে Na2CO3 10H2O. গতিকে washing soda is used for softening hard water. মনত ৰাখিব. Question next. A solution turns red litmus blue. Its pH is dash. আমাৰ ইয়াত দিছে 1 2 5 10 আপোনাৰ 10 টো কাৰেক্ট হ'ব কাৰণটো কি when a solution turns red litmus to blue the solution is basic, that means alkaline in nature. তেতিয়াহলে কি হ'ব the pH value of a basic solution is always more than 7 হলে এটো নরমাল হ'ব আৰু less than 7 হলে আপোনালোকে গম পালে গতিকে হেতু কি হ'ব
তললৈ গুচি আহিব অৰ্থাৎ এচিডিক হ'ব question next a solution react with crush egg cell egg মানে কণী খোলা egg cell to give a gas that turn lime water milky the solution contains HCl KCl NaCl H2S ইয়াৰ শুদ্ধ উত্তৰটো হ'ব HCl হাইড্ৰক্লোৰিক এচিড কাৰণ egg cellটোত কি থাকিব egg cells are made up of calcium carbonate মনত ৰাখিব কেতিয়াবা এই প্ৰশ্নটো সোধে egg cells are made up of dash এটো হ'ব calcium carbonate CaCO3 okay and lime water is also calcium carbonate গতিকে হেতু আহি গল when the solution react with crush egg cell the gas evolved terms litmus milky so it must be carbon dioxide এটো কথা মনত ৰাখিব আপোনালোকে এতিয়া question next following which one is the type of medicine that used for treating indigestion মানে আপোনালোকে গ্যাস্ট্ৰিকৰ কথাটো মনত ৰাখিব আমাৰ যে পেট কিবা কিবি কৰে গ্যাস ফৰ্ম হয় হেতু indigestion হয় তে ইয়াত হ'ব আপোনাৰ এন্টিবডি দিছে এনালগেসিক দিছে এন্টিসেপ্টিক দিছে এন্টাসিড দিছে শুদ্ধ উত্তৰটো হ'ব আপোনালোকৰ এন্টাসিড মানে আমি গ্যাস্ট্ৰিকৰ যেটো ড্ৰপ হেতুক আমি এন্টাসিড বুলি কওঁ question next প্ৰশ্নখিনি যথেষ্ট টান আছে কিন্তু খুব গুৰুত্ব দিব লাগিব কাৰণ তো চাকৰি এটা পাবলৈ ইমান সহজ নহয় গতিকে অলপ গুৰুত্ব দিব লাগিব ইয়াত দিছে Dress is the color of the litmus solution when it is neither acidic nor basic. Here this red, this blue, this purple, this yellow, this. Correct option will be purple color to hobo. Question next. Dress is the neutral color of methyl orange indicator. The methyl orange indicator neutral color to ki hobo. The methyl orange to whole synthetic indicator. Methyl orange তাৰ পিছত আপোনাৰ আছে ফিনলফথেলিন এবিলা হল সিনথেটিক ইন্ডিকেটৰ মনত ৰাখিব কেতিয়াবা হেগিটাও খুদিব পাৰে ফলোইং হুইচ ওয়ান ইজ দা সিনথেটিক ইন্ডিকেটৰ তেনেকে খুদিব পাৰে তে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আপোনাৰ অৰেঞ্জ কালাৰ হ'ব কোৱেশ্চন নেক্সট দা কেমিক্যাল ফৰ্মুলা অফ কাৰ্বনিক এসিড ইয়াৰ শুদ্ধ উত্তৰটো হ'ব H2CO3 মনত ৰাখিব ইয়াৰ লগতে আৰু এটা আছে The chemical formula of formic acid হলে HCOOH এটো আপোনালোকৰ MPW যি এক্সাম হৈছিল তাতো আহিছিল আৰু ANM সকলৰ এক্সামতো আহিছিল আপোনালোক সাৱধান হ'ব question next what is the common element that available to all acid the common বুলি ক'লে তেতিয়ালা হাইড্ৰোজেন টো হ'ব মনত ৰাখিব এসিডত সদায় হাইড্ৰোজেন বা হাইড্ৰোনিয়াম আয়নটো থাকে এটো মনত ৰাখিব question next dress is the pH range within which human body works মানৱ শৰীৰত কিমানৰ পৰা কিমানলৈকে pH ভ্যালুটো থাকিব লাগে হাইড্ৰোজেন আয়ন কনসেন্ট্ৰেচন তো থাকিব লাগে এটো 7 to 7.8 মনত ৰাখিব next Following which one is the hardest substance in our body? মই শুদ্ধ উত্তৰটো কৈ দিছো that is tooth enamel টোই আমাৰ hardest substance in our body এই আপোনালোকৰ সুবিধাৰ্থে মই কৈ দিছো tooth enamel is made up of calcium phosphate মনত ৰাখিব কেতিয়াবা প্ৰয়োজন হয় The salt we use in food এটো খুব সুন্দৰ প্ৰশ্ন এটো হলো কি কমন সল আপোনালোকে জানে সোডিয়াম ক্লোৰাইড NaCl আমি যেটো নিমখ খাও হেতু সোডিয়াম ক্লোৰাইড মনত ৰাখিব কোৱেশ্চন নেক্সট দা কেমিক্যাল ফৰ্মুলা অফ ব্লিচিং পাউডাৰ এটো মই অলপ আগতে কৈছিল ইয়াত অকমান বেলেগকে দিলে এটো হল CaOCl2 মনত ৰাখিব কোৱেশ্চন নেক্সট ইয়াত দিছে important uses of baking soda
ইয়াত আপোনালোকে য'ত পাব মেনুফেকচাৰ অফ বেকিং পাউডাৰ আৰু ছ'ডা এচিড এজ এ ফায়াৰ এক্সটিংগুইচাৰ এইটো শুদ্ধ হ'ব এই প্ৰশ্নটো এনেকৈ আহিছিলে ফলোইং হুইচ ওৱান ইজ ইউজ এজ ফায়াৰ এক্সটিংগুইচাৰ এই কম্পাউণ্ডকেইটা দিছে ইয়াত কিন্তু কাৰ্বন ডাই অক্সাইড বা এইবোৰ নাই গতিকে আপোনালোকৰ এই কম্পাউণ্ডকেইটা দিছে ৱাশ্বিং ছ'ডা বেকিং ছ'ডা এনেধৰণে দিছে গতিকে আপোনালোকৰ ইয়াত হ'ব কি বেকিং ছ'ডা এইটো আপোনালোকৰ শুদ্ধ হ'ব কুৱেশ্যন নেক্সট লিটমাছ ইজ ড্ৰেছ ইণ্ডিকেটৰ এইটো হ'ব নেচাৰেল ইণ্ডিকেটৰ নেচাৰেল মানে প্ৰাকৃতিকভাৱে পোৱা যায় এইটো নেচাৰেল ইণ্ডিকেটৰ ইমান টানো নহয় প্ৰশ্নবিলাক দিজ আৰ নট হাৰ্ড কুৱেশ্যন নেক্সট MgOH2 ইউজ এছ এতিয়া MgOH2 ইউজ এছ MgOH2 টো মেগনেছিয়াম হাইড্ৰক্সাইডটো ব্যৱহাৰ কৰা হয় ক'ত কেনেকৈ তাৰমানে মেগনেছিয়াম হাইড্ৰক্সাইডটো কিহত ব্যৱহাৰ কৰা হয় উই আৰ ইউজিং এছ এণ্টাচিড মনত ৰাখিব তাৰমানে আমাৰ গেষ্ট্ৰিকটো প্ৰশমিত কৰিবৰ কাৰণে গেষ্ট্ৰিক যিটো হৈ থাকে আমাৰ গেষ্ট্ৰিক প্ৰশমিত ডিজলভ কৰিবৰ কাৰণে এণ্টাচিড হিচাপে আমি ব্যৱহাৰ কৰোঁ গেষ্ট্ৰিকৰ ঔষধ হিচাপে মেডিচিন হিচাপে এইটো মিল্ক অফ মেগনেছিয়া বুলিও কোৱা হয় আৰু ই হ'ল এটা মাইল বেছ মনত ৰাখিব কুৱেশ্যন নেক্সট ইয়াত দিছে এচিড হেজ ইয়াত শুদ্ধ উত্তৰটা হ'ব ছ' টেষ্টি এণ্ড ইট চেঞ্জ দ্য কালাৰ অফ ব্লু লিটমাছ টু ৰেড এইটো শুদ্ধ হ'ব আপোনালোকৰ ইয়াত দিছে ছ' টেষ্টি দি কমা দিছে এণ্ড চেঞ্জ দ্য কালাৰ অফ ব্লু লিটমাছ টু ৰেড এই দুইটাই শুদ্ধ হ'ব এইটো কমা দি যে দি দিছে সেইটোৱে শুদ্ধ হ'ব কুৱেশ্যন নেক্সট ইয়াত আপোনালোকৰ দিছে এইবাৰটাও বস্তু দিছে অৱশ্যে মই ইম্পৰ্টেণ্টছে আপোনালোকক কৈ দিছোঁ ইয়াত আপোনালোকে দিছে হুইচ অফ দ্য ফলোইং ইজ এ ষ্ট্ৰং এচিড ইয়াত মেনশ্যন কৰি দিছে ফছফৰিক এচিড চাইট্ৰিক এচিড এচিটিক এচিড ফৰ্মিক এচিড ইয়াত আপোনালোকৰ শুদ্ধ উত্তৰটো হ'ব ফছফৰিক এচিড মনত ৰাখিব কুৱেশ্যন নেক্সট দ্য কেমিকেল নেম অফ বেকিং ছ'ডা ইজ এইটো হ'ব ছ'ডিয়াম হাইড্ৰজেন কাৰ্বনেট ছ'ডিয়াম হাইড্ৰজেন কাৰ্বনেট হ'ব কুৱেশ্যন নেক্সট কেমিকেল ফৰ্মুলা অফ ৱাশ্বিং ছ'ডা ইজ এইটো হ'ব Na2CO3 10H2O য'ত আপুনি সেইটো পাব সেইটোৱে শুদ্ধ হ'ব কুৱেশ্যন নেক্সট এন একুৱাছ সলিউশ্যন অফ ছ'ডিয়াম কাৰ্বনেট ইজ এইটো হ'ব বেছিক ইন নেচাৰ এচিডিক নহয় নিউট্ৰেল নহয় যিহেতু এইটো ছ'ডিয়াম কাৰ্বনেট দিছে গতিকে বেছিক ইন নেচাৰ হ'ব ক্ষাৰকীয় গুণসম্পন্ন হ'ব কুৱেশ্যন নেক্সট দ্য pH ভেলু অফ হিউমেন ব্লাড ইজ এইটো হ'ব 7.4 মই ডাইৰেক্ট আনচাৰটোৱে কৈ দিছোঁ 7.4 কুৱেশ্যন নেক্সট হুইচ অফ দ্য ফলোইং ইজ এন এচিডিক সল্ট ইয়াত দিছে NaHSO4 K2SO4 PbOHNO3 NaNO3 আপোনালোকৰ শুদ্ধ উত্তৰটো হ'ব NaHSO4 ছ'ডিয়াম হাইড্ৰজেন ছালফেট মনত ৰাখিব চ' এমনিয়াম ক্লৰাইড সলিউশ্যন ইজ নিউট্ৰেল বেছিক এচিডিক নান অফ দিছ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এচিডিক কুৱেশ্যন নেক্সট নিউট্ৰেলাইজেশ্যন ৰিয়েকশ্যন আৰ অলৱেজ এক্সথাৰ্মিক ৰিয়েকশ্যন এণ্ডথাৰ্মিক ৰিয়েকশ্যন বোথ এক্সথাৰ্মিক এণ্ড এণ্ডথাৰ্মিক ৰিয়েকশ্যন নান অফ দিছ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এক্সথাৰ্মিক ৰিয়েকশ্যন মনত ৰাখিব কুৱেশ্যন নেক্সট দ্য এচিড প্ৰেজেণ্ট ইন এনিমেল এণ্ড প্লাণ্ট মেটেৰিয়েলছ আৰ কল অৰ্গেনিক এচিড ইনঅৰ্গেনিক এচিড বোথ অৰ্গেনিক এণ্ড ইনঅৰ্গেনিক বোথ অপশ্যন 1A B C কাৰেক্ট ইয়াত আপোনাৰ শুদ্ধ উত্তৰটো হ'ব অৰ্গেনিক এচিড অৰ্থাৎ অৰ্গেনিক সেইটো শুদ্ধ হ'ব কুৱেশ্যন নেক্সট দ্য ছাবষ্টেঞ্চেছ হুইচ অন ট্ৰিটমেণ্ট উইথ ক্লৰিন ইয়াল ব্লিচিং পাউডাৰ ইজ ডেট ইজ লাইম ৱাটাৰ চেল্ক লাইম ইয়াত স্লেক লাইমটো শুদ্ধ হ'ব স্লেক লাইম শুদ্ধ হ'ব কাৰ্বনিক এচিড ইজ এ ষ্ট্ৰং এচিড উইক এচিড মাইল্ড এচিড
none of this এটো হ'ব weak acid দুৰ্বল এসিড হয় এটো question next আপোনালোকক মই এটো এটা দিছে এক্টিভিটি আপোনালোকৰ আছে বাৰু একুয়াৰেজিয়াৰ ওপৰত দিছে a highly corrosive fuming liquid prepared freshly by mixing concentrated hydrochloric acid and concentrated nitric acid. What is the ratio of that one? And what is the name of that compound? That is aquaresia. The ratio between concentrated hydrochloric acid, that means HCl, and concentrated nitric acid, that means HNO3, is 3:1. It is 3:1. আপোনালোকৰ সুবিধাৰ্থে মই কৈছো এটো it can be dissolved gold and platinum আমাৰ সোণাৰীসকলে কোন ৰিফাইনত ব্যৱহাৰ কৰে